বন্ধুবন্ধুসকল প্ৰতিদিনৰ নিচিনা আজিও পুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। গতিকে আপোনালোকে গুৰুত্বপূৰ্ণ খবৰকেইটা প্ৰথমৰ পৰাই এওঁলৈকে অতি মনোযোগেৰে চাই যাব। আৰু আপোনালোকে যদি এইটো চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ নতুন নতুন সদায় ইনফৰ্মেশ্যনবিলাক পাই থাকিবলৈ। আহক আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমটো খবৰ হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, চৰকাৰী স্কুলৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। 22 ফেব্ৰুৱাৰীৰ পৰা সলনি হ'ব চৰকাৰী বিদ্যালয়ৰ সময়সূচী। 22 ফেব্ৰুৱাৰীৰ পৰা সলনি হ'ব চৰকাৰী আৰু বেচৰকাৰী সকলো বিদ্যালয়ৰ সময়সূচী। পঞ্জাৱৰ শিক্ষামন্ত্ৰী বিজয়েন্দ্ৰ সিংগলাই ৰাজ্যখনৰ সকলো চৰকাৰী কলেজৰ বাবে এই কথা ঘোষণা কৰিছে। ৰাজ্যখনৰ শিক্ষামন্ত্ৰীগৰাকীৰ বাষ্য অনুসৰি পঞ্জাৱৰ প্ৰাথমিক বিদ্যালয়সমূহৰ দিনৰ 9 বজাৰ পৰা 3টা বজালৈকে খোলা থকাৰ বিপৰীতে মাধ্যমিক আৰু উচ্চ মাধ্যমিক বিদ্যালয়ৰ পুৱা 9 বজাৰ পৰা 3টা 20 বজালৈকে খোলা থাকিব। উল্লেখযোগ্য যে ৰাজ্যখনৰ কোভিড পৰিস্থিতিৰ বাবে অনলাইন ক্লাছৰ জৰিয়তে শিক্ষাদান কৰা হৈছিল বিগত সময়ছোৱাত। গতিকে এইটো অসমৰ শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰা নাই, পঞ্জাৱৰ শিক্ষানুষ্ঠানৰ বাবে পঞ্জাৱৰ শিক্ষামন্ত্ৰীয়ে এই কথা ঘোষণা কৰিছে। দ্বিতীয় নম্বৰ খবৰটো হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক, চাহ শ্ৰমিকৰ মজুৰি 2 টকালৈকে বৃদ্ধি। কৰ্মচাৰীৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত ঘোষণা কৰিছে আজিৰ দিনটোতে। শুক্ৰবাৰে ব্ৰহ্মপুত্ৰৰ ৰাজ্যিক অতিথি শালাত অনুষ্ঠিত হয় ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক। বৈঠকত গুৰুত্বপূৰ্ণ বহুকেইটা ঘোষণা কৰে। কি কি সিদ্ধান্ত গ্ৰহণ কৰা হ'ল এই গুৰুত্বপূৰ্ণ বৈঠকত? কয় যে নিৰ্বাচন অলপৰে চাহ শ্ৰমিকৰ মন জয় কৰাৰ চেষ্টা সোণোৱাল কেবিনেটৰ। 167 টকাৰ পৰিৱৰ্তে 217 টকালৈকে বৃদ্ধি চাহ শ্ৰমিকৰ দৈনিক মজুৰি। 2 নম্বৰত কয় যে ক্ষুদ্ৰ চাহ বাগিচাত কৰ্মৰত শ্ৰমিকৰ মজুৰি নিৰ্ণয়ৰ বাবে গঠন এজনীয়া কমিটি। আয়ুক্ত সচিব জে চি বি জে বি একাৰ নেতৃত্বত গঠিত সমিতিৰ প্ৰতিবেদনৰ ভিত্তিত নিৰ্ণয় হ'ব ক্ষুদ্ৰ শ্ৰমিকৰ মজুৰি। এতিয়া ৰাজ্যৰ মুঠ 880 গৰাকী হাইস্কুল শিক্ষকৰ চাকৰি নিয়মীয়কৰণৰ সিদ্ধান্ত। 57খন স্কুলত কৰ্মৰত 101 গৰাকী কাৰিকৰী শিক্ষকৰ দৰমহা 28,000লৈকে বৃদ্ধি। ইয়াৰ পিছতে কয় যে পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন বিভাগত 10 বছৰৰ অধিক কাৰ্যকাল কৰ্মগত কৰ্মচাৰী চাকৰিৰ কাৰ্যকাল 7 বছৰলৈ বৃদ্ধি কৰিছে। তাৰপিছতে কয় যে ASDMৰ অধীনত কৰ্মতৰত ডাটা অপাৰেটৰ চাকৰি নিয়মীয়কৰণ। কোৱা যায় শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ক 280 বিঘা মাটি ভূমি আবণ্টন। তাৰপিছত কৈছে ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ বাবে 10 বিঘা মাটি আবণ্টন। তাৰপিছতে কয় যে বিহাৰ বাবে সক্ষম লোকৰ বাবে 8,000 শৈলচকী ক্ৰয়ৰ সিদ্ধান্ত কৰিছে ৰাজ্য চৰকাৰে। তাৰপিছত কৈছে বড়োলেণ্ডৰ বাবে সুকীয়া বিভাগৰ গঠনৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। পূৰ্বে ষষ্ঠ অনুসূচীৰ অধীনত থকা পাৰ্বত্য উন্নয়ন বিভাগৰ সলনি এতিয়াৰ পৰা পৃথক পৃথক ষষ্ঠ অনুসূচীৰ অধীনত থাকিব 2টাকৈ বিভাগ। 3 নম্বৰ খবৰটো হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত, 50 টকালৈকে বৃদ্ধি কৰিছে চাহ শ্ৰমিকৰ মজুৰি। দীৰ্ঘদিন ধৰি ৰাজ্যৰ চাহ বাগিচাত কৰ্মৰত শ্ৰমিকসকল তথা চাহ জনগোষ্ঠীয় সংগঠনসমূহে কৰি অহা মজুৰিৰ বৃদ্ধিৰ দাবী সন্দৰ্ভত আজি অসম চৰকাৰে কেবিনেটে গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে। আজি অনুষ্ঠিত ৰাজ্য চৰকাৰৰ কেবিনেট চাহ শ্ৰমিকৰ মজুৰি 68 টকাৰ পৰা 217 টকালৈকে বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। অৰ্থাৎ পূৰ্বৰ তুলনাত 50 টকা বৃদ্ধি কৰা হ'ল চাহ শ্ৰমিকৰ মজুৰি। বৈঠকৰ পিছত উদ্যোগ বাণিজ্য পৰিবহণ তথা সংসদীয় পৰিক্ৰমা বিভাগৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে সংবাদ মাধ্যমৰ আগত এই কথা জনাইছে। চাহ শ্ৰমিকৰ মজুৰি পূৰ্বে 30 টকা আৰু আজি 50 টকা, অৰ্থাৎ এই চৰকাৰৰ দিনত মুঠ 80 টকা বৃদ্ধি কৰা হ'ল বুলি মন্ত্ৰীগৰাকীয়ে দাবী কৰিছে। ইয়াৰোপৰি চাহ শ্ৰমিকে ৰেচন বনাচৰ নামত প্ৰতিদিনে 1 টকাকৈ লাভ কৰিব আৰু এই বনাচ যোগ কৰি তেওঁলোকে এতিয়া সৰ্বমুঠ 318 টকা লাভ কৰিব বুলি সংবাদ মাধ্যমৰ আগত সদৰি কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দেখোঁ তো চাহ বাগিচাত কৰ্মৰত শ্ৰমিকৰ সমমজুৰিৰ বাবে প্ৰধান সচিব ডক্টৰ জে বি একাৰ অধীনত এজনীয়া কমিটি গঠন কৰা হ'ব বুলি জনায়। উল্লেখযোগ্য যে কেবিনেটৰ এই সিদ্ধান্ত নিশ্চয়কৈ চাহ শ্ৰমিকসকলৰ বাবে সুখবৰ যদিও চাহ শ্ৰমিকৰ মালিক বা কৰ্তৃপক্ষই এই সিদ্ধান্ত মানি লয় নে নলয় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। আগন্তুক বিধানসভা নিৰ্বাচনত বাগানীয়া ভোটাৰৰ মন জয় কৰাৰ উদ্দেশ্যে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বুলি বিৰোধীয়ে মত প্ৰকাশ কৰিছে। 4 নম্বৰ খবৰটো হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটিত পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে আহি গৈছে এটা ডাঙৰ খবৰ। পৰীক্ষাৰ সময়সূচী ঘোষণা কৰিছে, কৈছে যে 15 মাৰ্চৰ পৰা পৰীক্ষা হ'ব ফাৰ্ষ্ট ছেমিষ্টাৰ, থাৰ্ড ছেমিষ্টাৰ আৰু ফাইভ ছেমিষ্টাৰ। কি কৈছে তোমালোকৰ অতি মনোযোগেৰে এই পেজকেইটাত চোৱা। ইয়াত কৈছে অভাৰভিউ অফ গুৱাহাটী ইউনিভাৰ্চিটি ৰুটিন 2021
ফার্স্ট থার্ড এন্ড ফাইভ সেমিস্টার টি ডি সি ছাত্র ছাত্রী অকাল তোমালোকে গুৱাহাটী ইউনিভার্সিটির যেটি অফিসিয়াল ওয়েবসাইট তোমালোকে অফিসিয়াল ওয়েবসাইট যদি তোমালোকে পেজটো ওপেন করা তেনহলে তোমালোকে এটা গম পাবা যে গুৱাহাটী ইউনিভার্সিটির রুটিনটো প্রকাশ পাবলৈ বেশি দিন সময় নাই, কিন্তু 15 মার্চের পর পরীক্ষাটা আরম্ভ হব। ইয়াত কৈছে নেম অফ ইউনিভার্সিটি গুৱাহাটী ইউনিভার্সিটি, কৈছে এক্সাম টাইপ হৈছে ইউজি পিজি এক্সাম, তারপর কৈছে ইউজি ফার্স্ট থার্ড ফাইভ সেমিস্টার এক্সাম ডেট 2021 স্টার্ট হব 15 মার্চের 2021। তারপর কৈছে গুৱাহাটী ইউনিভার্সিটি এক্সাম রুটিন রিলিজ ডেট ফেব্রুয়ারি মাসের ভিতরতে ছাত্র ছাত্রীসকলে রুটিনটো পাব ফার্স্ট থার্ড আর ফাইভ সেমিস্টার ছাত্র ছাত্রীসকলে। তারপর কৈছে ক্যাটেগরি দিয়ে আছে এক্সাম রুটিন, তারপর অফিসিয়াল যে ওয়েবসাইট এই ওয়েবসাইটের জড়িয়ে ছাত্র ছাত্রীসকলে সকল তথ্য লাভ করব। ইয়াত কৈছে www.guwahati.ac.in এই ওয়েবসাইটের জড়িয়ে ছাত্র ছাত্রীসকলে যিকোনো আপডেট পাব পাৰিব। ছাত্র ছাত্রীসকল তোমালোকে গুৱাহাটী ইউনিভার্সিটির রুটিনটো ইয়ার দ্বারা ডাউনলোড করব পাৰিবা। নম্বর খবরটি হৈছে এটা গুরুত্বপূর্ণ খবর, অনলাইন ক্লাসের বাবে দিছিল দেউতাকৰ ডকুমেন্টস, প্রতি মাহে একাউন্টের পর কর্তন করে 2000 টাকার EMI। দেহাজুরি সক্রিয় হয়ে আছে বুয়া অনলাইন প্রতিষ্ঠান, অনলাইন ক্লাসের বাবে দেউতাকৰ ডকুমেন্টস দিছিল পুত্রই, এতিয়া পড়িল অত্যন্তর। গাজিয়াবাদত সংঘটিত হয়েছে এই ঘটনা, দিল্লি NSC নামৰ এটা প্রতিষ্ঠানে অনলাইন ক্লাসের নামত ফর্ম ফিল আপ করবলৈ দিয়ে স্ট্রাইল ক্লাস করে দিছিল এজন দ্বাদশ শ্রেণীর ছাত্র। ছাত্রজনক পিতৃর আধার কার্ড ব্যাংক একাউন্টও বিচারিছিল। ইয়ার পাছতে এহতেকে ভুক্তভোগী দিলদার সিংহে ব্যাংকলৈ যাওঁতে তেওঁর একাউন্টের পর মাহে 2000 টাকাকৈ EMI কর্তন করার কথা গম পায়। লগেলগে তেওঁ সোধপোছ করার গম পায় যে তেওঁর একাউন্টের পর 50,000 টাকা লোন লওয়া হয়েছে। জানিব পৰা মতে বাজাজ ফাইন্যান্সের পর লওয়া হয়েছে এই লোন। একাউন্টত 1 টাকাও সোমোৱা নাই, লগেলগে তেওঁ আরক্ষীর থানার ঘটনা সন্দর্ভত গোচর রুজু করে। নম্বর খবরটি হয়েছে এটা গুরুত্বপূর্ণ খবর, সমাগত বিধানসভা নির্বাচন সংবাদ মাধ্যম সোশ্যাল মিডিয়া নিরীক্ষণ কমিটি গঠন প্রশাসনের। সমাগত বিধানসভা নির্বাচন যাতে স্বচ্ছ আর নিকা হয় তার প্রতি লক্ষ্য রাখি কামরূপ মহানগর জেলা প্রশাসনে নির্বাচন সম্পর্কীয় কেইবাটাও কুগঠনের প্রস্তুতি চলাইছে। শুক্রবারে কামরূপ মহানগর জেলার উপায়ুক্ত বিশ্বজিৎ পেগুর সঞ্চালক উপায়ুক্ত কার্যালয়ের সমক্ষণত সভাকক্ষত অনুষ্ঠিত এখন সভাত মিডিয়া সার্টিফিকেট এন্ড মনিটরিং কমিটি চমুকৈ MCMC গঠন করা হয়। 4 নম্বর খবরটি হচ্ছে একটা গুরুত্বপূর্ণ খবর, বর্মুক্ত রাজ্যিক অতিথিদলত কেবিনেট বৈঠক, কেইবাটাও গুরুত্বপূর্ণ ঘোষণা করে এই কেবিনেট বৈঠকত। আজি বর্মপুত্র রাজ্যিক অতিথিদলত কেবিনেট বৈঠক অনুষ্ঠিত হয়, মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালের নেতৃত্বত এই বৈঠক হয়। এই বৈঠকত কেবিনেট কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করে অসম সরকারে। বৈঠকত উপস্থিত থাকে মন্ত্রী রঞ্জিত দত্ত, প্রমীলা রানী ব্রহ্ম, ববেশ কলিতা, নবকুমার দলে সিদ্ধার্থ ভট্টাচার্য, যোগেন মোহন, পরিমল শুক্লদেব বৈদ্য, চন্দ্রমোহন পাটোয়ারী আর লগতে হিমন্ত বিশ্বর্মায়। বৈঠকত গুরুত্বপূর্ণ সিদ্ধান্ত সমূহ বাছি লওয়া হয়েছে। কৈছে 1 নম্বর কৈছে যুক্তি যোগাৰ সকলে লাভ করব বিনামূল্যাকৈ স্বাস্থ্য সেবা। 2 নম্বর কয়া হয়েছে যুক্তি যোগাৰ সকলের পেনশন 21,000 টাকার 25,000 টাকালৈকে বৃদ্ধি করে দিয়া হয়েছে। তারপিছতে কয় যে চুক্তি যুঁজারু সন্মিলনের অনুরোধের ভিত্তিত রাজ্যের 19 গৰাকী স্বাধীনতা আন্দোলন শহীদের নিকটাত্মীয় 5,00,000 টাকাকৈ এককালীন সাহায্য প্রদান করা হব। কয় যে মুক্তি যুঁজারু সকলের ত্যাগ প্রতি সন্মান জানাই তেখেতসকলের পরলোপ্তাপ্তির পিছত শেষকৃত্য মর্যাদাপূর্ণভাবে সম্পন্ন করবলৈ উপায়ুক্তই সকল পদক্ষেপ গ্রহণ করব। তারপিছতে কয় যে চুক্তি যুঁজারু সাহায্যের নীতি সংগ্রহণের সিদ্ধান্ত। বন্ধু বান্ধব সকলে একটু ভিডিওর জড়িয়ে যদি কিনা বোঝাতে বিচাৰিছে তেনহলে কমেন্টত জানাব। আজি অল্প সাউন্ডটো বেয়া হবো পাৰে, কারণ ক্রিকেট অল্প প্রবলেম হয়।